ইয়াৰ বাদেও যদি আমি চাওঁ যে বিভিন্ন সময়ত কেছবিলাকত আমাৰ কেনেকৈ আমি সহায় কৰিছোঁ, মইহে জানো। মানে প্ৰথম যিটো কেছ আছে আমাৰ দিনত তেওঁ উচালে, যিটো আৰ্ম ছেক্টৰ কেছ আছিল, যিটো যি কয় কটন কলেজৰ যিটো কেছ আছিল, সেই কেছটো আজি কেনেধৰণেৰে আজি সেইটো ৰং মই কওঁ যে মেনিপুলেশ্যন কৰি সেই কেছটো কি কয় ফাইনেল ৰিপৰ্ট দিয়াইছে। মইতো জগৰীয়া, মোক মোক মই মই জগৰীয়া নহয় বুলি কোৱা নাই, মই বচোৱা নাই। শুকুৰবাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এইদৰে মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মা সংক্ৰান্তত। ইয়াৰ লগে লগে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। অৰ্থাৎ তৰুণ গগৈ হিমন্ত বিশ্ব শৰ্মাক জালত পৰাৰ পৰা ৰক্ষা কৰিছিল। তৰুণ গগৈৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে হিমন্ত বিশ্ব। গগৈৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ আহ্বান, গগৈৰ বিৰুদ্ধে অপৰাধীক সহযোগ কৰাৰ অভিযোগ। DY365ৰ স্পষ্টবাক অনুষ্ঠানত হিমন্ত বিশ্বৰ বিস্ফোৰণ। মোৰ মতেদি চাওক, এজন যেতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে এইবোৰ কথা কয় যে কোনোবাই দুৰ্নীতি হওঁতে মই দুৰ্নীতিৰ পৰা বচাইছিলোঁ, মই ভাবোঁ যে সচেতন নাগৰিকে FIR দাখিল কৰিব লাগে আৰু তৰুণ গগৈক ফ'ৰ্চ কৰিব লাগে যে আপুনি কি মেটেৰিয়েল লুকাই পেলাই কাৰোবাক আপুনি বচাইছিল, কাৰণ বচোৱাটো এজ পাৰ IPC ইট ইজ এ অপৰাধ। হিমন্ত বিশ্ব শৰ্মা সোধা হৈছিল, এটা সময়ত আপুনি তৰুণ গগৈৰ যথেষ্ট ঘনিষ্ঠ ব্যক্তি আছিল, আপুনি তৰুণ গগৈক নিজৰ পিতৃতুল্য বুলি কৈছিল, সেই তৰুণ গগৈৰ বিৰুদ্ধে আজিকালি আপুনি সঘনে সৰব কিয়? এতিয়া ঘটনা তৰুণ গগৈৰ কথা এতিয়া ক'বলৈ আপোনাৰ বেয়া নালাগে? বেয়া লগাৰ প্ৰশ্ন এইকাৰণে নহয়, সেই সময়ত তৰুণ গগৈ মোৰ ভাল কথা কৈছিলে। আপুনি যেতিয়ালৈকে আপোনাক স্বীকৃতি থাকিব, তেওঁ যেতিয়া আপোনাক ক'ব যে হিমন্ত ভাল ল'ৰা, তেতিয়া ময়ো ক'ম আপুনি ভাল মানুহ। যদি আপুনি কয় যে হিমন্ত কেলেংকাৰীত আছিলে, হিমন্তক মই বচাইছিলোঁ, তেতিয়া সেই মানুহজনক মই কিমান দূৰলৈকে থাকিম? মইতো তথাপিতো মই বহুত মেইনটেইন কৰি চলোঁ। তেওঁ যি ধৰণে মোৰ ব্যক্তিগত আক্ৰমণ কৰে, মোৰ পৰিবাৰক ধৰি, পৰিয়ালক ধৰি, মোৰ মৃত পিতৃক ধৰি, মোৰ মাতৃক ধৰি, মোৰ দাদাক ধৰি, মোৰ পৰিবাৰক ধৰি, তেওঁ যি ধৰণে ব্যক্তিগত আক্ৰমণ কৰে তাৰতো মই প্ৰত্যুত্তৰ একোৱেই নিদিওঁ। যোৱাকালিও মই হাউচত দিয়া নাই, আৰু যিদিনাখন মই প্ৰত্যুত্তৰ দিব যাম সিদিনাখনতো তৰুণ গগৈ থাকিবই নোৱাৰিব। আপোনাৰ তৰুণ গগৈৰ কি অস্ত্ৰ আছে? অস্ত্ৰ থাকিব নালাগে নহয়, মইতো তৰুণ গগৈৰ লগত 15 বছৰ লগত আছোঁ, মইতো তেওঁৰ প্ৰতিটো পদ জানো, প্ৰতিটো ক্ষণ জানো, প্ৰতিটো মুহূৰ্ত জানো। হিমন্তই মুখ খুলিলে গগৈ বিপদত পৰিব। গগৈৰ সৈতে 15 বছৰ আছিল হিমন্ত, গগৈ প্ৰতিটো কথাই জানে হিমন্তই। আমাৰ তৰুণ গগৈ ডাঙৰীয়াৰ দিনত কিছুমান বিশ্ববিদ্যালয় অসমত স্থাপন কৰা হ'ল উইদাউট ভাইচ চেঞ্চেলৰ। এতিয়া সেই সময়ত আপুনি আছিল? মই নাছিলোঁ, মইতো তেতিয়া ওলাই আহিলোঁ। এখন মোৰ দিনত পাছ কৰা হ'ল, তাত ভাইচ চেঞ্চেলৰ প্ৰভিজন আছিলে, কিন্তু তৰুণ গগৈ ডাঙৰীয়াই কোনো ভাইচ চেঞ্চেলৰ এপইণ্টমেণ্ট নকৰিলে, কোনো এজন পাৰ্মানেণ্ট টিচাৰ এপইণ্টমেণ্ট নকৰিলে এইখন মহিলা বিশ্ববিদ্যালয়। এতিয়া মোৰ দিনত কটন বিশ্ববিদ্যালয় আমি কৰিছিলোঁ, তাত ভাইচ চেঞ্চেলৰ পাব, শিক্ষকো পাব, ষ্টাফো পাব, চব পাব। উল্লেখযোগ্য যে আজি কিছুদিন ধৰি হিমন্ত বিশ্ব শৰ্মা আৰু তৰুণ গগৈৰ মাজত বিভিন্ন সময়ত সংঘাত সৃষ্টি হৈছে আৰু দুই পক্ষৰ মাজত সৃষ্টি হৈছে বাকযুদ্ধ। ব্যুৰো ৰিপোৰ্ট, DY365।